আচ্ছা আজি মনোজ ভাই লেটিনটো বিষয়ে কওঁতে মোক বেয়া কমেন্ট দিয়া মানুহ আছে মানে মনোজ ভাই লেটিনটোত কেক কাটিছে মনোজ ভাই লেটিনত কোনোবা কোনোবা গৈ বহি পিকচাৰ দিছে এইটো বাৰু গ্ৰহণযোগ্য নাই বা আপোনালোকে কওকচোন এটা লেটিন বনালে হ'বলা কেক কাটে নেকি শুনক মই কৈছোঁ নোপোৱাই পোৱা নিচিনা হ'ল যে সেইটো কাৰণে মানে সেইদিনা আলে বালে ভিডিঅ' বনাই আছে আৰু এই ভিডিঅ'টোৰ কাৰণে এই মনোজৰ মানে লেটিনটো ভিডিঅ'ৰ কাৰণে মই এখন শ্বৰ্ট ফিল্ম উলিয়াইছোঁ মানে লেটিনটো বনোৱা ওপৰত এখন শ্বৰ্ট ফিল্ম উলিয়াইছোঁ হয়তো কাইলৈ সন্ধিয়া নহবা কাইলৈ পৰহিলৈ সন্ধিয়া মই ফিল্মখন মই মানে ৰিলিজ দিম শ্বুটিং অলৰেডি শেষ হৈ গৈছে এডিটিং এডিট কৰিব বাকী আছে আপোনালোকে এবাৰ ভাবি চাওক অসমখনত এনেকুৱা এটা লেটিন বনাইছে যিটো লেটিন কেলা টিংপাল আনিব যাওঁতেও ভিডিঅ' তাইত আনিব যাওঁতেও ভিডিঅ' মানে মই কৈছোঁ নহয় মানে মোৰ মুখখন মানে দুখতকৈ বেয়া হৈ গৈছে মানে এই ইয়াৰ এই ভিডিঅ'বিলাক দেখি আপোনালোকে নিজে বা ভাবকচোন এটা লেটিন বনাওঁতেনো কেলা কেক কাটে নে বাৰু হে এই কথাখিনি ক'ব যাওঁতে আকৌ মোক বেয়া কমেণ্ট দিয়ে চা মনোজ ফেচ টু ফেচ কৈছোঁ মই তোক একো কৰিব নোৱাৰোঁ তয়ো মোক একো ক'ব নোৱাৰ কিন্তু মোৰ তোৰ ছাবস্ক্ৰাইবটো মই যদি তই ভাল বুলি ভাব চা জোখতকৈ বেছি ওপৰত নাযাবি মানে খন্তেকীয়া ভোজ খাওঁতা নাই বহুত ধেমাল ধুমুলা হৈছে খাওঁতকে চাবি মই খাওঁ দিয়া নাই তহঁতৰ উৎপাত যেনেকৈ হৈছে অধগতিনো তেনেকৈ হ'ব বেছি ওপৰত নাযাবি ভাই নেপায় হে তই যদি আজি গোঁসাই ঘৰ এটা বনালিহঁতেন নহয় গোঁসাই ঘৰটোৰ বিষয়ে যদি ক'লোহেঁতেন নহয় মই আজি শৰণাগত হ'লোগৈ হয় মনোজ ভাই এটা গোঁসাই ঘৰ বনাইছে খুব ধুনীয়া বনাইছে তই একেলা কি বনাইছ হাগা লেটিনটো য'ত কেলা কোনোবা কোনোবা পাখি নে কোনোবা গৈ দেখিছোঁ তাত গৈ পেলাই কেকা এনেকুৱাতো না থৈ গেলা এইটোত কেলা একো নাই নেকি অঁ একচুৱেলি থাকিব কি টকাই মানুহক কি নকয় দুটকামান পাই গৈছেতো মানে হে পৰিব ক'ত থম ক'ত নথম এলা লেটিনত বাঁহৰ লেটিনত হাগোঁতে কেলা পোক শুকাই গ'ল এতিয়া কেলা লেটিনত কেলা কেক কাটি পেলাই হাগিব যাওঁ তাৰ লাজ পাবি অকণমান যদি ব্ৰেইনত মাল আছে নহয় অকণমান সতাবি লেটিন বনাওঁতে কেক নেকাটে মানে মুখত আৰু অভাইচ মাত যদি শুনিবলৈ মন নাই আৰু ভিডিঅ' নিদিবি আৰু কেইটামানে লিখিছে পি কে জ্বলিছে এই কি জ্বলিছ নিজৰ ইনকাম নিজৰ ইনকামৰ গাড়ী কেলা হাগা মোটা ভিডিঅ' বনাই পি কে গাড়ী কিনা নাই আমি যেতিয়া গাড়ী কিনিছোঁ মনোজ ভাই গাড়ী শব্দটো বুজিয়ে নাপায় তাক আগৰ পৰাই মই চিনি পাওঁ টিকটকৰ দিনত বুজিছ সেইকাৰণে অকণমান বনাবলৈ যাওঁতে মাইণ্ডটো সতাবি যে ভিডিঅ'বিলাক ক'ত কেনেকৈ গৈছে তুমি কেলা লাজ পাব লাগে কেলা লেটিনত কেলা কেক কাটে থ এইডালৰ বিষয়ে কথা পাতি মোৰ ডিঙিটোৱে দেখাইছোঁ একদম দাঁত ছিল অসভ্য চালা কেক কাটে তোৰ ভিডিঅ' শ্বৰ্ট ফিল্ম মোৰ ৰিচেণ্ট আহি আছে পৰহিলৈ শ্বৰ্ট ফিল্ম তোক লৈ পেলাই বনাইছোঁ লেটিন ভাঙা দেখাইছোঁ মই লাখ টকা মোৰ খৰচ হৈ গৈছে ফিল্ম চাবি তই এইখন হ'ব আকৌ মনোজ ভাই লেটিনত হাগিম মই নাম হ'ব